প্রচণ্ড ধুমুহা বরষুণ, বন্ধ হৈ পৰিল 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যাতায়াত। প্ৰায় 3 ঘণ্টাৰ অন্তত মুকলি কৰি দিয়া হ'ল ৰাষ্ট্ৰীয় ঘাইপথটি। চিপাজাৰৰ বিজুলীবাৰীত ধুমুহাত গছপালি পৰিল 15 নং ৰাষ্ট্ৰীয় ঘাইপথত। আনহাতে দৰং জিলাৰ বিভিন্ন গাঁও অঞ্চলতো ধুমুহাই তছ নছ কৰিলে ঘৰ দুৱাৰ। ধুমুহা বৰষুণৰ ফলত উভালি পৰিল বিদ্যুতৰ খুঁটাও, সৰ্বসাধাৰণ ৰাইজৰ বিস্তৰ ক্ষতি। ধুমুহা বৰষুণত চিপাজাৰত বন্ধ হৈ পৰা 15 নং ৰাষ্ট্ৰীয় ঘাইপথ মুকলি কৰিলে প্ৰশাসনে। প্ৰকাণ্ড গছ বাগৰি বন্ধ হৈ আছিল পথটি, যাৰ বাবে যথেষ্ট যানজঁটৰ সৃষ্টি হৈছিল। শ শ বাহন আবদ্ধ হৈ আছিল ৰাষ্ট্ৰীয় ঘাইপথত। উদ্ধাৰকাৰী দলৰ অহৰহ চেষ্টাৰ ফলত প্ৰায় 3 ঘণ্টাৰ অন্তত মুকলি কৰিবলৈ সক্ষম হয় ৰাষ্ট্ৰীয় ঘাইপথটি। দীপিলাৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট। যিজাক মানে বৰ বতাহ বৰষুণ আহিলে, একদম মানে বৰ সাংঘাতিক ধৰণৰ বতাহ বৰষুণ আহিছে, আৰু যাৰ বিনিময়ত আমাৰ এই অঞ্চলটোৰ বহু ক্ষতিসাধন হৈছে। কিছুমানৰ ঘৰ দুৱাৰ ভাঙি গৈছে, কিছুমানৰ মানে ঘৰ গছৰ ওপৰত মানে ঘৰৰ ওপৰত গছ পৰিছে, তেনেকুৱা হৈছে। ধুমুহাৰ পৰা বহুত ক্ষতি পোৱা হৈছে, ৰাস্তা ব্লক হৈ গৈছে, এতিয়া গাড়ীয়ে খোলা দিছে, কিন্তু আমাৰ এই 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো তাৰমানে এই গাছ বাগৰা বতাহত গাছ বাগৰা বুলিয়ে নহয়, বহুত এক্সিডেণ্টো হয়, কোনো কিন্তু একো ক্ষতিপূৰণ নাপায়। 45 মানত মই খবৰ পাওঁ, আৰু খবৰ পোৱাত মই তাৰমানে আমিতো মানুহকেইজন আহিলে নহ'ব, মোক ইনষ্ট্ৰুমেণ্টখিনি লাগিব, সেইটো কাৰণে ধৰকচোন মেচিনটো লৈ আহিলোঁ। লৈ আহোঁতে অলপ আমাৰ দেৰি হৈছে, ৰাস্তাত প্ৰায় 2 ঘণ্টামান থাকিলে।